Hello everyone, good morning. মোৰ নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো। ঘৰৰ ৰাতিপুৱা কাম বনখিনি কৰি ভাত পানীও খালো। গোটেই কাম বন কৰি এতিয়া টিভিটো লগাই ব্লাউজ কাটিবলৈ লৈছো কাৰণ ব্লাউজ চিলোৱা কাম আছে। 4টা মান ব্লাউজ চিলোৱা কাম আছে। ব্লাউজ কাটিব আৰম্ভ কৰিম টিভি চাইছে। আৰু তাৰ আগতে এইটো যোৱাকালি ব্লাউজ চিলাই কমপ্লিট কৰিলে এইটো নেটৰ ব্লাউজ আৰু এইটো ঘটি হাত হয়। এয়া কেনেকুৱা লাগিছে জনাবচোন। এইটো মোৰ প্ৰিন্ট কালাৰ চাদৰ মেখেলা সেট এযোৰ আছিলে বহুত আগতে এটা ভিডিঅ'ত মই শ্বেয়াৰ কৰিছিলোঁ। নতুন কাপোৰযোৰ আজিলৈকে পিন্ধা নাই। কাপোৰযোৰ আগতেই চিলালোঁ বাৰু, কিন্তু ব্লাউজটো চিলোৱা হোৱা নাছিলে। তো ব্লাউজটো চিলাই কমপ্লিট কৰিলোঁ এইটো। আৰু এইটো পেড দিয়া হৈ আছে ব্লাউজটোত। নেটৰ ব্লাউজ যিহেতু পেড দিবই লাগিব, সেইটো কাৰণে পেড দিয়া হৈ আছে। তাৰপিছত আৰু বেক চাইডটো এনেকুৱা এয়া बैक साइड तो एया बैक साइड है हुक लगवा हुआ है सर। तुम कहाँ छोटी हो, तुम तो इतनी बड़ी हो और स्ट्रांग भी तो हो ना। छोटी को बनाइए तो केनका लेक्चर जनाबो। छोटी को भी क्लिनिक प्लस का मिल्क प्रोटीन फॉर्मूला बालों को बनाए मजबूत। क्लिनिक प्लस कहने মই কুৰ্তিটো ওপৰতে অকণমান পিন্ধি দেখাই দিছোঁ আপোনালোকক। খুবচুপ নামাৰো এনেই পিন্ধি দেখাই দিওঁ। এনেকুৱা হয় হাতখন আৰু দেখাত কেনেকুৱা লাগিছে পিন্ধোতে। এয়া ঘটি হাত হয়, ধুনীয়াকৈ হাতটো ফুলি থাকে। কিন্তু এতিয়া যিহেতু পূৰা কুৰ্তি ওপৰত পিন্ধিছোঁ, এয়া কুৰ্তি হাতটো এনেকৈ কোচ খাই গৈছে, যিহেতু টাইট মাৰি হৈছে সেইকাৰণে ফুলাটো ইমান ধৰিব নোৱাৰিব পাৰে। কিন্তু চাওক ধুনীয়া লাগিছে, মোৰ ভাল লাগিছে। আপোনালোকৰ কেনেকুৱা লাগিছে জনাব। আৰু পিছ চাইডে হুকটো মৰা নাই, বাছ এনে পিন্ধি দেখালোঁ। আৰু এতিয়া এয়া ব্লাউজ কাটিবলৈ সামগ্ৰীবোৰ উলিয়াই লৈছোঁ, ডাইচখিনি উলিয়াই লৈছোঁ। 36ৰ ব্লাউজ চিলোৱা কাম আছে 3টা, আৰু মোৰ নিজৰ এটা আছে 32 চাইজৰ। তো সেইটো মই পিছত চিলাম, বাকী আগতীয়াকৈ বেলেগৰকেইটা চিলাই লওঁ। এই কাপোৰখিনি যোৱাকালিয়ে মই ইস্ত্ৰি কৰি ৰাখিছিলোঁ। এইটো কাপোৰ আনিছোঁ, এইটো মানে হেৰি দিবৰ কাৰণে পিক লগাবৰ কাৰণে। এইটো গল্ডেন কালাৰ কাপোৰ হয়। তাৰপিছত বাকী এইটো এটা ব্লাউজ হ'ব, তাৰপিছত এইটো এটা ব্লাউজ হ'ব, আৰু এইটো এটা হ'ব। এইটো এটা ব্লাউজৰ পিচ ব্লু, এইটো এটা, তাৰপিছত আৰু এটা গ্ৰে কালাৰ। মানে 3টা ব্লাউজৰ পিচ আছে। এইকেইটা কালিয়ে মই ইস্ত্ৰি কৰি ৰাখিলোঁ, কিন্তু কালি মানে কাটি থ'ম বুলি ভাবিছিলোঁ, আজি চিলোৱা আৰম্ভ কৰিম বুলি ভাবিছিলোঁ। তাৰপিছত কালি আৰু এলাহ লাগিলে, বৰষুণো পৰি আছিলে যিহেতু। এইকেইদিন বতৰটো যিহেতু একদম পূৰা ঠাণ্ডা বতৰ, সেইটো কাৰণে মানে মন নগ'ল, মানে অলপ আৰাম কৰিব মন গ'ল। সেইটো কাৰণে ইস্ত্ৰিখিনি কৰাৰ পিছত আকৌ ব্লাউজখিনি কাটা নহ'ল, গতিকে কাটা নহ'ল কাৰণে আজি চিলোৱাও হোৱা নাই। এইটোও চিলাই কমপ্লিট হ'ল। তাৰপিছত এতিয়া টিভি চাই ব্লাউজখিনি কাটি লওঁ ফাৰ্ষ্টতে, তাৰপিছত মেচিনত বহিম, চিলোৱা আৰম্ভ কৰিম। ভাবিছোঁ আজি এটা কমপ্লিট কৰিম, বাকী আৰু লাহে লাহে চলি থাকিব। আৰু আজি দেওবাৰ বুলি মানে যিমানখিনি পাৰোঁ আজিতে কৰি থৈ দিম। তো আগতীয়াকৈ মেইনকৈ কাটাটো চিলাওঁতে বেছি টাইম নালাগে, কাটোতে অলপ টাইম লাগে। গতিকে কাটি ল'ম ব্লাউজ 3টা। দেওবাৰ যিহেতু আজি ফ্ৰী পাইছোঁ, এতিয়া কাম চাম কৰি মেলি ৰেডি হ'লোঁ যিহেতু, তো সেইকাৰণে ব্লাউজখিনি আগতীয়াকৈ কাটি লওঁ। পিছত টাইম পোৱাই গৈ যেতিয়া টাইম পাওঁ, সন্ধিয়া হওক যেতিয়া হওক, টাইম পালে চিলাই থাকিব পাৰিম। আৰু আজিতো এটা কমপ্লিট কৰিমেই 4টামান বজালৈকে। তো সেয়া বেক চাইডৰ হুক এটা মাৰিছোঁ, যোনখিনি লগ পাইছোঁ। তো পূৰা ধুনীয়া ফিটিং হৈছে ব্লাউজটো, ভাল লাগিছে মোৰ। আপোনালোকৰ কেনেকুৱা লাগিছে জনাব। তাৰপিছত আৰু বাকীকেইটা চিম্পুল ব্লাউজে চিলাম, যিহেতু বেলেগৰ চিলাব দিছে। কিন্তু মোৰ নিজৰ কাৰণে নিজৰ মতে ষ্টাইল কৰি ল'লোঁ, সেইটো কথা। কিন্তু এনেধৰণৰ ব্লাউজবোৰ খুলোঁতে অলপ দিগদাৰ হয়, যিহেতু এনেকৈ খুলিব লাগে বা পিন্ধিব লাগে, তো অলপ দিগদাৰ হয়।
কিন্তু ষ্টাইলটো দেখাত ভাল লাগে আৰু আচলতে চিম্পুল ব্লাউজবোৰ সদায় চলি থাকে আৰু ষ্টাইলিছ ব্লাউজবোৰ বহুত দিন চলি থাকে কিন্তু কেতিয়াবা যেতিয়া ষ্টাইলটো উঠি যায় আকৌ পিন্ধিব মন নোযোৱা হয় গতিকে মোৰ মতে চিম্পুল ব্লাউজ চিলোৱাটোৱে বেছি ভাল তথাপিও মানে কি এই ব্লাউজটো মানে ঘটি হাতৰ কৰিব মন আছিলে সেইকাৰণে মানে কাপোৰ নাতে ঘটি হাতৰ কৰিবলৈ যিহেতু বেছি কাপোৰ লাগে সেইকাৰণে মই নেটটো এক্সট্ৰাকৈ কিনি আনি চিলাই ল'লোঁ কেতিয়াবা পিন্ধিম আৰু যিকোনো কাপোৰৰ লগত পিন্ধিব পাৰি নেটৰ ব্লাউজ উল্টা কৰি দেখাইছোঁ এবাৰ তো এতিয়া বাকী 3টা ব্লাউজ কাটি আজিতে যিহেতু ফ্ৰী দিন ছানডে গতিকে কাটি ৰেডি কৰি লওঁ তাৰপিছত বাকী সম্পূৰ্ণ ভিডিঅ'টো চাই ল'ব ভিডিঅ'টো কেনে পাই জনাব এতিয়া ব্লাউজ কটা আৰম্ভ কৰোঁ বাকী এইফালে টিভিও চাই আছোঁ चल इसी बात पर आज का सेलिब्रेशन तेरे घर पर ओके क्या है क्या क्या हुआ प्रधान जी जोरावर उस बिंदी ने विशाल तुम्हारा मैं देखता हूँ अरे यादव हाँ एक ही बात है गैलेक्सी मल्टीप्लेक्स के सीसीटीवी हर किसी को नहीं मिलता यहाँ प्यार जिंदगी में हर किसी को नहीं मिलता यहाँ प्यार भैया भैया मैं তো আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰোঁ আচলতে আজি যোৱা কথা আছিল গুৱাহাটীৰ ৰ'পৱেত উঠিব মন গৈ আছে মোৰ তো ৰ'পৱেত উঠিব যোৱা কথা আছিল কিন্তু যোৱা নহ'ল এইকাৰণে যিহেতু আজি 4th গ্ৰেডৰ এক্সাম আছে তো 4th গ্ৰেডৰ এক্সাম থকাৰ কাৰণে মানে হয়তো ৰ'পৱে বন্ধ থাকিব পাৰে বা দেওবাৰ কাৰণে বন্ধ থাকিব পাৰে আৰু 4th গ্ৰেডৰ এক্সাম যিহেতু মানে কি বন্ধ থাকিব পাৰে যদি বন্ধ থাকে এনেই উভতি আহিব লাগিব সেইটো কাৰণে মানে উঠিব যোৱা নহ'ল মানে ৰ'পৱেত উঠা মোৰ বহুত দিনৰ পৰা মন আছে মাজতে এদিন আমি উমানন্দ মন্দিৰত গৈছিলোঁ তেতিয়া মই ৰ'পৱেত উঠা বহুত মন কৰিছিলোঁ মই আগৰ ভিডিঅ' দিয়া হৈ আছে বাৰু তাৰপিছত মিষ্টাৰে মানে ইমান ভয় কৰে যে ব্ৰহ্মপুত্ৰৰ মাজতে যদি ৰ'পৱেটো বন্ধ হৈ যায় কি হ'ব সেইকাৰণে নালাগে উঠিব কৰি জবৰদস্তি মোক উঠিব নিদিলে কিন্তু মোৰ উঠা মন আছিলে তেওঁ যে নিজে উঠিব ভয় কৰে মোকো উঠিব মানা কৰে মানে ভয়তে কিন্তু মোৰ উঠা ইচ্ছা আছে সেইকাৰণে আজি তেওঁক লগ ধৰিছিলোঁ যে মই ৰ'পৱেত উঠিব যাম আজি দেওবাৰ যিহেতু বন্ধ আছে কিন্তু সেইকাৰণে নগ'লোঁ যিহেতু আজি 4th গ্ৰেডৰ এক্সাম আছে যদিহে ৰ'পৱে বন্ধ থাকে কিবা কাৰণত বা দেওবাৰ বুলি যদি বন্ধ থাকে যিহেতু আজি অফিচো বন্ধ সেইকাৰণে তেনেকৈ বুলি ভাবি যোৱা নহ'ল যিহেতু বাকী ব্লাউজৰ কামখিনিও যিহেতু আছে আজি দেওবাৰ বুলি আজিতে কমপ্লিট কৰি লওঁ বুলি ভাবিছোঁ তো সেইকাৰণে আজি ভিডিঅ'টো ইমানখিনি সামৰণি মাৰোঁ যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নতুন এটি ৰাতিপুৱাৰ সৈতে নতুন এটি ভিডিঅ' সৈতে আকৌ আপোনালোকক লগ পাম আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ আৰু এতিয়া মই অলপমান টিভি চাওঁ